নমস্কার, এয়া 4 বজাৰ আবেলিৰ খবৰ। ষ্টুডিঅ'ত মই প্ৰাঞ্জল। আৰম্ভণিতে ব্ৰেকিং নিউজ। মুখ্যমন্ত্ৰীৰ বাসভৱনত ৰুদ্ধদ্বাৰ বৈঠক অনুষ্ঠিত হৈছে। এই বৈঠকত বিজেপিৰ ৰাজ্যিক নেতৃত্ব আৰু আৰ এছ এছৰ শীৰ্ষ নেতৃত্ব উপস্থিত আছে। বৈঠকত ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, হিমন্ত বিশ্ব শৰ্মা, ৰঞ্জিত দাস, ফণীন্দ্ৰ শৰ্মা, অজয় জামুৱালে অংশ লৈছে। ইফালে আৰ এছ এছ নেতা উল্লাস কুলকাৰ্ণী, বশিষ্ঠ বুজৰবৰুৱা, সুনীল দেশপাণ্ডেও উপস্থিত আছে এই বৈঠকত। 3 ঘণ্টাজোৰা ৰুদ্ধদ্বাৰ বৈঠকত বিভিন্ন গুৰুত্বপূৰ্ণ বিষয়ত আলোচনা কৰা হৈছে। শেহতীয়া ৰাজনৈতিক পৰিস্থিতি সন্দৰ্ভতো চৰ্চা হৈছে বৈঠকত। দল চৰকাৰৰ সমন্বয়ৰক্ষী ইয়াৰ এক নিয়মীয়া বৈঠক। আমি আকৌ এবাৰ জনাইছোঁ, মুখ্যমন্ত্ৰীৰ বাসভৱনত এই ৰুদ্ধদ্বাৰ বৈঠকৰ আয়োজন কৰা হৈছে। বৈঠকত বিজেপিৰ ৰাজ্যিক নেতৃত্ব আৰু আৰ এছ এছৰ শীৰ্ষ নেতৃত্ব উপস্থিত আছে। বৈঠকত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, হিমন্ত বিশ্ব শৰ্মাৰ অংশ লৈছে। লগতে ৰঞ্জিত দাস, ফণীন্দ্ৰ শৰ্মা, অজয় জামুৱালেও অংশ লৈছে। ইফালে আৰ এছ এছ নেতা উল্লাস কুলকাৰ্ণী, বশিষ্ঠ বুজৰবৰুৱা, সুনীল দেশপাণ্ডেও উপস্থিত আছে বৈঠকত। দেশৰ মুখ্য ন্যায়াধীশৰ কাৰ্যালয়ক আৰ টি আইৰ অধীনলৈ অনাক লৈ ঐতিহাসিক ৰায় প্ৰদান কৰা হৈছে। মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈৰ আন এক ঐতিহাসিক ৰায়, ন্যায়পালিকাৰ স্বচ্ছতাৰ ক্ষেত্ৰত এয়া ঐতিহাসিক পদক্ষেপ। আৰ টি আই আইনৰ অধীনত থাকিব মুখ্য ন্যায়াধীশৰ কাৰ্যালয়। অৱশ্যে ন্যায়াধীশসকলৰ ক্ষেত্ৰত আৰ বেৰ থকাটো আৱশ্যক। 5-জনীয়া বিচাৰপীঠৰ 3 জনে সপক্ষে আৰু 2 জনে বিপক্ষে দিলে মত। দিল্লী উচ্চ ন্যায়ালয়ৰ ৰায়ক বাহাল ৰাখিলে সৰ্বোচ্চ ন্যায়ালয়ে। কাইলৈ বহু বিতৰ্কিত সবৰিমালা আৰু ৰাফেল সন্দৰ্ভতো ৰায় দিব উচ্চতম ন্যায়ালয়ে। দেশৰ মুখ্য ন্যায়াধীশৰ কাৰ্যালয়ক আৰ টি আইৰ অধীনলৈ অনাক লৈ এই ঐতিহাসিক ৰায় প্ৰদান কৰিছে ৰঞ্জন গগৈৰ নেতৃত্বত এই বিচাৰপীঠে। মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈৰ এয়া হৈছে আন এক ঐতিহাসিক ৰায়। ন্যায়পালিকাৰ স্বচ্ছতাৰ ক্ষেত্ৰত এয়া হৈছে ঐতিহাসিক পদক্ষেপ। আৰ টি আই আইনৰ অধীনত থাকিব মুখ্য ন্যায়াধীশৰ কাৰ্যালয়। অৱশ্যে ন্যায়াধীশসকলৰ ক্ষেত্ৰত আৰ বেৰ থকাটো আৱশ্যক। 5-জনীয়া বিচাৰপীঠৰ 3 জনে সপক্ষে আৰু 2 জনে বিপক্ষে দিলে মত। দিল্লী উচ্চ ন্যায়ালয়ৰ ৰায়কে বাহাল ৰাখিলে সৰ্বোচ্চ ন্যায়ালয়ে। কাইলৈ বহু বিতৰ্কিত সবৰিমালা আৰু ৰাফেল সন্দৰ্ভতো ৰায় দিব উচ্চতম ন্যায়ালয়ে। এবাৰ তিনিচুকীয়াত ড্ৰাগছ সৰবৰাহত নামিছে প্ৰধান শিক্ষক। বিদ্যালয়লৈ গৈ থকা অৱস্থাত ড্ৰাগছসহ এজন শিক্ষকক আটক কৰা হৈছে। ৰাইজে আটক কৰিলে তুলেন মৰাণ নামৰ শিক্ষকগৰাকীক। ধৃত ড্ৰাগছ বেপাৰী তুলেন মৰাণ বৰডুমচাৰ ইনথেম মধ্য ইংৰাজী বিদ্যালয়ৰ শিক্ষক। তুলেন মৰাণৰ বিৰুদ্ধে পেঙেৰি থানাত এজাহাৰ দাখিল কৰিছে পেঙেৰি ৰাইজে। তেখেতে ধৰি দিছিলে, মই মোবাইলটো ল'ব বিচাৰিছিলোঁ, চাবলৈ বিচাৰিছিলোঁ নম্বৰকেইটা, কাক ফোন মাৰিছে, কাক কাক চাপ্লাই দিয়ে যে সেইটো নম্বৰটো চাবলৈ বিচাৰোঁতে তেখেতে কি কৰিলে, মোবাইলটো ঠেকেচি ভাঙি পেলাই। শিক্ষকজনৰ ঘৰ আছে এই মাধৱপুৰ বদুমচা। এইজনে আমি বহুত দিনৰ পৰা শুনি আছোঁ যে ড্ৰাগছৰ ব্যৱসায় কৰি থাকে আৰু বহুত স্কুলৰ ল'ৰা ছোৱালীবিলাকো দিয়া দেখিছে আৰু বহুত জেগাতে বহুতে দেখিছে, কিন্তু আমিতো দেখা নাই, হাতে লোতে ধৰা পেলাব নোৱাৰিছিলোঁ, কিন্তু আজি সেই শিক্ষকে ধৰা পেলোৱা হ'ল। উচিত ব্যৱস্থা দিব লাগে, এনেকুৱা শিক্ষকে এইটো কাম কেতিয়াও এনেকুৱা জঘন্য কাম কৰিব নালাগে। চিণ্ডিকেট বন্ধ কৰাৰ দাবীত মুখ্যমন্ত্ৰী শেষবাৰৰ বাবে সক্ৰিয় দি কৃষক নেতা অখিল গগৈৰ। কয়লা চিণ্ডিকেট বন্ধ নকৰিলে মুখ্যমন্ত্ৰীৰ বাসগৃহৰ সন্মুখত অনশনত বহিব অখিল গগৈ। সংবাদ মেলযোগে এই হুংকাৰ কৃষক নেতাগৰাকীৰ। আমি পুনৰ জনাইছোঁ, চিণ্ডিকেট বন্ধ কৰাৰ দাবীত মুখ্যমন্ত্ৰী শেষবাৰৰ বাবে সক্ৰিয় দিছে কৃষক নেতা অখিল গগৈয়ে। কয়লা চিণ্ডিকেট বন্ধ নকৰিলে মুখ্যমন্ত্ৰীৰ বাসগৃহৰ সন্মুখত অনশনত বহিব অখিল গগৈ। সংবাদ মেলযোগে এই হুংকাৰ দিছে অখিল গগৈয়ে। এটা বাক্য আপোনালোকক মই পৰৱৰ্তী সময়ত এই গোটেই ডকুমেণ্টবিলাক দেখুৱাম, কেনেকৈ চিণ্ডিকেট হৈছে বুলি আৰু অবৈধ খনক হৈছে বুলি। আমাৰ হাতত জাপে জাপে ডকুমেণ্ট আছে, জাপে জাপে ডকুমেণ্ট আছে। কোল ইণ্ডিয়া লিমিটেড, ফৰেষ্ট ডিপাৰ্টমেণ্ট ৰিপৰ্ট, এটাৰ পাছত আনটো ৰিপৰ্ট, তাৰপাছত এইবিলাক কোল ইণ্ডিয়া লিমিটেড, এইবোৰ হ'ল মাইনিং এণ্ড জিঅ'লজি এণ্ড মাইনিং ডিপাৰ্টমেণ্টৰ ডকুমেণ্ট। প্ৰত্যেকটো ডিপাৰ্টমেণ্টৰ ডকুমেণ্টত স্পষ্ট ৰূপত মাৰ্ঘেৰিটা আৰু লিডুত, আৰু তাৰ উপৰিও কাৰ্বি আংলং আৰু উত্তৰ কাছাৰত অসমৰ ভিতৰত এই অঞ্চলবিলাকত অবৈধ কয়লা খনন চলি আছে বুলি প্ৰমাণ আমাৰ হাতত আছে। মই এটা বাক্য পাঠ কৰি দিওঁ। আমি আৰ টি আইত সুধিছিলোঁ ফৰেষ্ট ডিপাৰ্টমেণ্টক, আমি সুধিছিলোঁ, ডাজ ফৰেষ্ট ডিপাৰ্টমেণ্ট ন'
about illegal coal mining in reserve forest and proposed reserve forest under Digboi Forest Division? তেওঁলোকে কি উত্তর দিলে চাব, ইট ইজ এ ফেক্ট ডেট স্পোরেডিক ইলিগেল কোল মাইনিং হেজ টেকেন প্লেস ইন রিজার্ভ ফরেস্ট এন্ড প্রপোজ রিজার্ভ ফরেস্ট আন্ডার ডিগবই ফরেস্ট ডিভিশন। পুষ্কর মহোৎসবত